রাজ্যত বার্বি সুপারির ব্যাপারত কোন কেনেকৈ অসমত সোমাইছে বার্মিজ সুপারি? বার্মিজ সুপারিক লৈ সততে বিভিন্ন বাতৰি সম্প্ৰচাৰ হৈ আহিছে, বিভিন্নজনে বিভিন্ন অভিযোগ উত্থাপিত কৰি আহিছে। বার্মিজ সুপারিক লৈ আনকি অসম বিধানসভাৰ মজিয়াতো বহুবাৰ চৰ্চা হৈছে। বিধি অনুসৰি আৰু নীতি বহিৰ্ভূতভাৱে বার্মিজ সুপাৰি অসমত সোমাই বহিৰাজ্যলৈ যোৱাক লৈ চলি থকা ব্যাপক চৰ্চাৰ মাজতে এইবাৰ আকৌ সৰব হৈ উঠিল শিৱসাগৰৰ বিধায়ক অখিল গগৈ। একদম ডাইৰেক্টলি ম্যানমাৰৰ পৰা ডাইৰেক্টলি মণিপুৰৰ মাজেদি বা মিজোৰামৰ মাজেদি যিহেতু আমাৰ ইয়ালৈ সোমাই আহে, নৰ্থ ইষ্টলৈ সোমাই আহে, গতিকে সেই সুপাৰিৰ মাজতে ড্ৰাগছ আহে, অবৈধ ড্ৰাগছ, আৰু সুপাৰিৰ মাজতে AK-47 বা অন্যান্য মাৰণাস্ত্ৰ আহে। বিধায়ক অখিলৰ দাবী, বার্মিজ সুপাৰিৰ চিণ্ডিকেট উৎখাত কৰিব লাগে। খবৰ মতে উজনিত বার্মিজ সুপাৰিৰ চিণ্ডিকেটত জড়িত হাতীপৰুৱা, হাতীপৰুৱাই নিয়ন্ত্ৰণ কৰে বার্মিজ সুপাৰিৰ চিণ্ডিকেটক। পিছে কোন এজন হাতীপৰুৱা? উল্লেখযোগ্য যে শিৱসাগৰ আমগুৰিত বিগত শুকুৰবাৰে পুৱতি নিশা দুখন বৃহৎ ট্ৰাকসহ জব্দ কৰা হৈছিল সুপাৰি। জব্দ কৰা PB02EQ8003 আৰু PB05AR4930 নম্বৰৰ ট্ৰাক দুখনত আছিল প্ৰায় 34 টন বার্মিজ সুপাৰি। এই বার্মিজ সুপাৰিখিনি কঢ়িয়াই অনা ট্ৰাকৰ চালক নিশান সিং, ৰাজেন্দ্ৰ সিং, হেণ্ডিমেন গুলপ্ৰীত সিং আৰু হৰপাল সিঙক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল। লক্ষণীয় যে চালকে প্ৰদৰ্শন কৰা নথি পত্ৰত বার্মিজ সুপাৰিখিনি আমগুৰি চহৰৰ পৰা লোডিং কৰি পশ্চিমবংগলৈ নিব বিচৰা বুলি উল্লেখ আছিল, কিন্তু আমগুৰিত উপলব্ধ নহয় বার্মিজ সুপাৰি। লগতে আমগুৰিত নাই কোনো বার্মিজ সুপাৰি মজুতকৰণৰ কিতাপ। এনেকৈ এজনী হাতী বৰুৱাৰ নেতৃত্বত এতিয়া উজনি অসমত চলিছে বার্মিজ সুপাৰিৰ ৰমৰমীয়া বেপাৰ আৰু চিণ্ডিকেট ৰাজ। ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ। ৰাজ্যত বার্মিজ সুপাৰিৰ ব্যাপাৰত কোন কেনেকৈ অসমত সোমাইছে বার্মিজ সুপাৰি? বার্মিজ সুপাৰিক লৈ সততে বিভিন্ন বাতৰি সম্প্ৰচাৰ হৈ আহিছে, বিভিন্নজনে বিভিন্ন অভিযোগ উত্থাপিত কৰি আহিছে। বার্মিজ সুপাৰিক লৈ আনকি অসম বিধানসভাৰ মজিয়াতো বহুবাৰ চৰ্চা হৈছে। বিধি অনুসৰি আৰু নীতি বহিৰ্ভূতভাৱে বার্মিজ সুপাৰি অসমত সোমাই বহিৰাজ্যলৈ যোৱাক লৈ চলি থকা ব্যাপক চৰ্চাৰ মাজতে এইবাৰ আকৌ সৰব হৈ উঠিল শিৱসাগৰৰ বিধায়ক অখিল গগৈ। একদম ডাইৰেক্টলি ম্যানমাৰৰ পৰা ডাইৰেক্টলি মণিপুৰৰ মাজেদি বা মিজোৰামৰ মাজেদি যিহেতু আমাৰ ইয়ালৈ সোমাই আহে, নৰ্থ ইষ্টলৈ সোমাই আহে, গতিকে সেই সুপাৰিৰ মাজতে ড্ৰাগছ আহে, অবৈধ ড্ৰাগছ, আৰু সুপাৰিৰ মাজতে AK-47 বা অন্যান্য মাৰণাস্ত্ৰ আহে। বিধায়ক অখিলৰ দাবী, বার্মিজ সুপাৰিৰ চিণ্ডিকেট উৎখাত কৰিব লাগে। খবৰ মতে উজনিত বার্মিজ সুপাৰিৰ চিণ্ডিকেটত জড়িত হাতীপৰুৱা, হাতীপৰুৱাই নিয়ন্ত্ৰণ কৰে বার্মিজ সুপাৰিৰ চিণ্ডিকেটক। পিছে কোন এজন হাতীপৰুৱা? উল্লেখযোগ্য যে শিৱসাগৰ আমগুৰিত বিগত শুকুৰবাৰে পুৱতি নিশা দুখন বৃহৎ ট্ৰাকসহ জব্দ কৰা হৈছিল সুপাৰি। জব্দ কৰা PB02EQ8003 আৰু PB05AR4930 নম্বৰৰ ট্ৰাক দুখনত আছিল প্ৰায় 34 টন বার্মিজ সুপাৰি। এই বার্মিজ সুপাৰিখিনি কঢ়িয়াই অনা ট্ৰাকৰ চালক নিশান সিং, ৰাজেন্দ্ৰ সিং, হেণ্ডিমেন গুলপ্ৰীত সিং আৰু হৰপাল সিঙক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল। লক্ষণীয় যে চালকে প্ৰদৰ্শন কৰা নথি পত্ৰত বার্মিজ সুপাৰিখিনি আমগুৰি চহৰৰ পৰা লোডিং কৰি পশ্চিমবংগলৈ নিব বিচৰা বুলি উল্লেখ আছিল, কিন্তু আমগুৰিত উপলব্ধ নহয় বার্মিজ সুপাৰি। লগতে আমগুৰিত নাই কোনো বার্মিজ সুপাৰি মজুতকৰণৰ কিতাপ।
এনেকৈ জনিক হাতী বৰুৱাৰ নেতৃত্বত এতিয়া উজনি অসমত চলিছে বাৰ্মিজ চুপাৰীৰ ৰমৰমীয়া বেপাৰ আৰু চিণ্ডিকেট ৰাজ। ব্যুৰো ৰিপৰ্ট, নিউজ এইটিন, অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত। নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ এইটিন এপ।